ইমান পাৰে হাউলি কৰি লাগিব। আজি বিশ্ব যোগা দিৱস আৰু ইণ্টাৰনেশ্যনেল যোগা দিৱস উপলক্ষে বিশ্বৰ লগতে আমাৰ বিদ্যালয়ত আমাৰ বিদ্যালয়ৰ ফিজিকেল ইনষ্ট্ৰাক্টৰ জ্যোতিপ্ৰসাদ পৰিচাৰৰ নেতৃত্বত আৰু তত্বাৱধানত বিদ্যালয়ৰ প্ৰেক্ষাগৃহত যোগা দিৱস পালন কৰি লৈছোঁ। তাৰে কিছু ক্ৰিয়াদান আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। তেনেহ'লে আমি আৰম্ভ কৰোঁ আজিৰ ভিডিঅ', আপোনালোকে চাই থাকিব। বহু দিনৰ পৰা এতিয়া আমাৰ ওপৰলৈ লাহেকৈ টানা, নিজৰ দেহাটো ওপৰলৈ টানা, মনে মনে লাহেকৈ তললৈ নামা, হাতখন খোলা, লাহে লাহে তললৈ আহা, উশাহটো ভৰি দুইটা এক ফুট ডিষ্টেঞ্চ, হাতখন কঁকালত ধৰিব লাগিব আৰু বুঢ়া আঙুলিকেইটাই এই ৰাজ হাড়ডালত কঁকালৰ হাড়ডালৰ ওচৰত বুঢ়া আঙুলি দুইটা ৰখাব লাগিব আৰু ৰখাই লাহে লাহে বেক চাইডে যিমান পাৰে হাউলি কৰি থাকিব লাগিব। আৰু গাহৰি টানি লৈ থাকিব লাগিব, কিন্তু ইমান টানি বাওকিন হাত দুইখন হাত বাওকিন লোৱা লৈ প্ৰথমতে লগ পাই নিজে হিচাপ কৰিবা, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, নেক্সট এণ্ট্ৰিত লওক, ওৱান টু থ্ৰী ফ'ৰ ফাইভ, নিজৰ কাণখনত লগাই লোৱা, কাণত লগাই লৈ লাহে লাহে বাওঁ চাইডে হাঁহলি গৈ থাকা, এনেদৰে সোঁ চাইডে হাঁহলিছে, বাওঁ চাইডে হাঁহলি গৈ থাকা, সোঁ চাইডে হাঁহলিছা, বাওঁ চাইড কোনটো লাহে লাহে উঠা, কাণখন খোৱা, কাণখনত লগোৱা আৰু সোঁ চাইডে লাহে লাহে হাঁহলি গৈ থাকা, হাঁহলি গৈ ধৰা যাব, ইয়াত এনেকে গৈ হাওলা আৰু দৃষ্টি নিজৰ হাতখনৰ ওপৰত